नमस्कार, मैं हुजाय हेल्थ सलूशन पेजर पर कह आसो। मैं वाहिदुल इस्लाम। आज आम आई प्राइम मेडिकल सेंटर और प्राइम मेडिकल शेख एजनी डॉक्टर आसे, डॉक्टर अनन्या चंदलिया मेमर ऊर और मेमे आम आज कब थेरापिस्टर विषय क्या आक आम जाओ गई पे मेमर ऊर यह रिक्वेस्ट कर मेमे आम कि सचेतन दिए आक आम गई पे चाओ আমার চ্যানেলখন ভাল লাগিলে ফলো করবা, সাবস্ক্রাইব করবা, আনের কারণত শেয়ার করবা। ধন্যবাদ। নমস্কার, মই ডক্টর অনন্যা চান্দিল্য, কনসালটেন্ট ফিজিওথেরাপিস্ট প্রাইম মেডিকেল সেন্টার। আজি এই হুজাই হেলথ সলিউশন নামের যেটু পেজ ওয়াহিদুল ইসলাম দাদার, এই পেজটোত ফিজিওথেরাপির বিষয়ে কিছু কথা আলোচনা করবলে আহিছো। আশা করো এই ভিডিওটির পৰা আপোনালোক কিছু পরিমাণে হলে উপকৃত হব পাৰিব। এতিয়া আমি ফিজিওথেরাপি ট্রিটমেন্টত মেইনলি কেনেকুৱা ধৰণৰ সমস্যাত ট্রিটমেন্ট আগবঢ়াওঁ? বৰ্তমান সময়ত দেখা পোৱা যায় যে সকলো বয়সৰ মানুহে কঁকালৰ বিষ, ডিঙিৰ বিষ, আঁঠুৰ বিষ, বাহুৰ বিষ এনে ধৰণৰ সমস্যাত ভুগি থাকিব লগা হয়। যদি এনেকুৱা ধৰণৰ সমস্যাত আপোনালোকে ভুগি থাকিব লগা হৈছে, তেন্তে পলম নকৰি ফিজিঅ'থেৰাপিষ্টৰ ওচৰত যদি আহে। আমি ফিজিঅ'থেৰাপি ট্ৰিটমেণ্টত বিভিন্ন ধৰণৰ মডেলিটিজ যেনে ধৰি লওক IFT, SWD, আল্ট্ৰাচাউণ্ড মেচিন, ট্ৰেকচন, লেজাৰ থেৰাপি এইসমূহৰ জৰিয়তে ট্ৰিটমেণ্ট আগবঢ়াওঁ। লগতে কিছুমান এক্সাৰচাইজ আপোনালোকক শিকাই দিয়া হয়, যিখিনি আপোনালোকে ঘৰত কৰি এই সমস্যাসমূহৰ পৰা পোষণ পাব পাৰে। আৰু এইসমূহ সমস্যাৰ উপৰিও কিছুমান ধৰি লওক ষ্ট্ৰোক আজিকালি সঘনাই শুনিবলৈ পোৱা যায়। ষ্ট্ৰোকৰ পিছত যিটো পেৰেলাইচিছ হৈ যায়, সেইসমূহ সমস্যাত ফিজিঅ'থেৰাপিৰ জৰিয়তে আপুনি উপকৃত হ'ব পাৰে। তাৰোপৰি হাত ভৰি ভাঙিলে পোষ্ট ফ্ৰেকচাৰৰ পিছত যিটো ষ্টিফনেছ আহে, হাতটো আপোনাৰ প্লাষ্টাৰ খোলাৰ পিছত ষ্টিফ হৈ থাকে, তেনেকুৱা ধৰণৰ সমস্যাত, বা খেলা ধূলাৰ পিছত আঘাত পালে তেতিয়াও ফিজিঅ'থেৰাপিৰ সহায়ত আপুনি উপকৃত হ'ব পাৰে। গতিকে আপুনি যদি এনেধৰণৰ সমস্যাত ভুগি আছে, তেতিয়া পলম নকৰি অতি সোনকালে ফিজিঅ'থেৰাপিষ্টৰ ওচৰলৈ আহক। প্ৰাইম মেডিকেল চেণ্টাৰত আহিলে আপুনি আমাক লগ কৰিব পাৰিব। প্ৰাইম মেডিকেল চেণ্টাৰৰ কণ্টেক্ট নাম্বাৰ এই পেজটোত আপুনি পাই যাব। আপুনি আহক, আমি নিশ্চয় আপোনাক সহায় কৰিবলৈ চেষ্টা কৰিম। ধন্যবাদ। মোৰ নাম MD মোহাম্মদ মিজাউর রহমান। মোৰ আজিৰপৰা প্ৰায় 22 দিনমান আগত বাইক এক্সিডেণ্ট হৈছিল আৰু মোৰ হাতৰ ইয়াতেই মানে ফ্ৰেকচাৰ হৈ গৈছে, এইটো ফাটি গৈছিল আৰু এটা আঙুলি আমাৰ কমপ্লিটলি ভাঙি গৈছিল, দুটা পাৰ্ট ফাটি মানে ভাঙি গৈছিল এয়া এইটো আঙুলি। এতিয়া যেতিয়া ছাৰে মোক প্লাষ্টাৰ, আমাৰ ৰাকেশ দাস ছাৰে আমাক প্লাষ্টাৰ কৰি দি আজি 5 দিন হ'ল, 5 দিন আগত এইটো খুলি দিছে। খুলি দিয়াৰ পিছত ছাৰে কৈছে এতিয়া আৰু 10 দিনমান ফিজিঅ'থেৰাপি কৰিব লাগে। তেতিয়া আমি প্ৰাইম মেডিকেল চেণ্টাৰৰ ফিজিঅ'থেৰাপিষ্টৰ ওচৰত আহিছোঁ। আজি 5 দিন হ'ল। প্ৰথম দিনাখনতো মোৰ হাতখন এনেকৈ লৰাব পৰা নোৱাৰা হৈছিলোঁ। তাৰ পিছদিনাখন মোটামুটি 3 দিনৰ ভিতৰত মোৰ বহুতখিনি ডেভেলপ পাইছোঁ। আজি 5 দিন হ'ল, প্ৰায় হাতখন মোৰ চিধাই হৈ গ'ল। আশা কৰিছোঁ আৰু 2-3 দিনৰ ভিতৰত এইটো কমপ্লিট হৈ যাব, মোটামুটি মই ফুল ৰিকভাৰী হৈ যাম। আৰু মোকো কৈছে অহা 15 দিনৰ ভিতৰত আৰামত বাইকখন মই চলাব পাৰিম, মোটামুটি মই যাতায়াত কৰাত কোনো অসুবিধা নহয়। গতিকে ইয়াৰ পৰা আমি এটা ৰাইজক ক'ব বিচাৰিছোঁ যে এই প্ৰাইম মেডিকেল চেণ্টাৰত আহি মই অতি কম দিনৰ ভিতৰত মই প্ৰায় ৰিকভাৰী হৈ গৈছোঁ। আজি 5 দিন হ'ল, 6 নম্বৰ দিন পৰি আছে, আৰু 4 দিন আছে। আশা কৰোঁ যে 4 দিনৰ ভিতৰত মই ঠিকেই হৈ যাব। গতিকে
এই আমাৰ বিশেষকৈ আমাৰ ফিজিঅ'থেৰাপিষ্ট ডিপাৰ্টমেণ্টৰ আমাৰ প্ৰাইম মেডিকেল চেণ্টাৰৰ আমাৰ এজনী মানে আমাৰ লেডি ডক্টৰ আৰু এজন জেন্টছ ডক্টৰ দুয়োজনলৈ মই ধন্যবাদ জনাইছোঁ যে মোক এইখিনি ইমান সোনকালে ৰিকভাৰী কৰাত মোক যথেষ্ট পৰিমাণে এটা সহায় কৰিছে। আৰু বিশেষকৈ এটা কথা আৰু আমাৰ দুয়োজনৰ আচাৰ মানে কথা বতৰাটোৱে বহুত মিঠা আৰু বহুত ভাল লাগে। গতিকে আশা কৰিছোঁ যে আমি সময়ৰ ৰাইজে ইয়াত আহি প্ৰায় মেডিকেল চেণ্টাৰত যে ফিজিঅ'থেৰাপিষ্ট ইমান ভাল গতিকে ইয়াত আহি নিজৰ কিবা প্ৰব্লেম হ'লে সেইখিনিত অতি সোনকালে মানে আৰোগ্য হ'ব বুলি কামনা কৰিছোঁ। ধন্যবাদ।